মথৌৰি বান্ধ নিৰ্মাণত এটাৰ পিছত এটাকৈ দুৰ্নীতি বস্তাৰ ভিতৰত খালী বস্তা ভৰাই নিৰ্মাণ জিও বান্ধ জিলা উপায়ুক্তৰ হকিয়নিৰ পিছতো অসল ঠিকাদাৰ অভিযন্তা মৰিগাঁও লেৰুৱামুখ জিও বান্ধ নিৰ্মাণত ব্যাপক লুণ্ঠন ব্ৰহ্মপুত্ৰৰ মথাউৰি বান্ধ নিৰ্মাণত এটাৰ পিছত এটাকৈ দুৰ্নীতিৰ ঘটনা পোহৰলৈ আহিছে ঘটনা সন্দৰ্ভত অঞ্চলবাসীৰ প্ৰতিবাদী কাৰ্যসূচী এই দৃশ্যলৈ মন কৰক মথাউৰি বান্ধত ব্যৱহৃত জিঅ' বেগৰ বস্তাত বালি আৰু মাটিৰ সলনি ওলাইছে দহটাৰ পৰা পঞ্চাছটালৈ বস্তা 120 কেজি বালিৰ পৰিৱৰ্তে ওলাইছে মাত্ৰ 90 কেজিৰ পৰা 100 কেজি বালি মথাউৰি বান্ধত বালি আৰু মাটিৰ পৰিমাণ বেছি দেখাবলৈ এনেদৰে বালি নভৰাই বস্তাৰ ভিতৰত কেৱল খালী বস্তা ভৰাই নিৰ্মাণ কৰিছে জিঅ' বান্ধ মথাউৰি নিৰ্মাণত আৱণ্টন হৈছিল আনুমানিক পৰিমাণ 37 কোটি টকা জিঅ' বান্ধ নিৰ্মাণত পি ভাৰতী ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেড ই এ কনচালটেঞ্চি প্ৰাইভেট লিমিটেড এম এছ এম পি আগৰৱালা প্ৰাইভেট লিমিটেডে ঠিকা লাভ কৰিছিল কিন্তু আৱণ্টিত ধনৰ অপব্যৱহাৰ কৰি এনেদৰে পালমৰা কাম কৰিছে ঠিকাদাৰী প্ৰতিষ্ঠানকেইটাই উল্লেখনীয় যে কিছুদিন পূৰ্বে জিলা উপায়ুক্তগৰাকীয়ে জিঅ' বেগৰ কাম লেহেমীয়া হোৱা আৰু সময়মতে বান্ধৰ কাম সম্পূৰ্ণ নহ'লে ঠিকাদাৰ অভিযন্তাৰ নামত কেছ কৰা হ'ব বুলিও সকিয়নি প্ৰদান কৰিছিল কিন্তু উপায়ুক্তৰ সকিয়নিটো গা নলৰিল বিভাগীয় ঠিকাদাৰৰ অভিযন্তাৰ এতিয়া প্ৰশ্ন হয় উপায়ুক্তৰ সকিয়নিৰ পিছতো এনে অনিয়ম কিয় সংঘটিত হৈছে কাৰ বলত বলিয়ান ঠিকাদাৰ অভিযন্তা ঘটনা সন্দৰ্ভত জিলা উপায়ুক্তৰ হস্তক্ষেপৰ দাবী কৰাৰ লগতে দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰৰ অভিযন্তাক কঠোৰ শাস্তি বিহিবলৈ দাবী জনাইছে অঞ্চলটোৰ ৰাইজে একদম প্ৰমাণ সহকাৰে পাব্লিকে ধৰা পেলাইছে গতিকে এই কামখিনি যাতে সুকলমে হয় সেইকাৰণে মই বিভাগীয় কৰ্তৃপক্ষ আৰু স্পেচিয়েলি ডি চি ছাৰক অতি সোনকালে এই লেৰুৱামুখ অঞ্চল লেৰুৱামুখ প্ৰটেকশ্যন অঞ্চল পৰিদৰ্শন কৰি এই কামৰ উচিত তদন্ত কৰি ঠিকাদাৰ আৰু কণ্ট্ৰেক্টৰক বিহিত ব্যৱস্থা ল'বলৈ কাৰণে ৰাইজে দাবী জনাইছে এনে দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ অভিযন্তাৰ বিৰুদ্ধে বিভাগীয় কৰ্তৃপক্ষই কি ব্যৱস্থা ল'ব সেয়াও হ'ব সময়ত পৰিলক্ষিত মৈৰাবাৰীৰ পৰা নছিদুৰ ৰহমানৰ ৰিপৰ্ট ভিজন প্ৰাগ